হেল্ল' গা এইজোপা কি গছ আপোনালোকে ক'ব পাৰিবনে কোনে জানে বাৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব হা আৰু এইফালে ইয়াত চৰাই দুজনী পৰি আছে সেই দুজনীনো কি চৰাই তাকো ক'ব আপোনালোকে কোনে কোনে চিনি পায় কমেণ্ট জল্ডা জলদি জনাব হা ইয়াৰ তেতিয়া গম পাম আৰু যে আপোনালোকে চিনি পায় বুলি এইফিনি এভোৰ আৰু গধূলি কাম বন কৰি আজি হ'লেও হৈ মেলি এতিয়া তাৰ অকণমান ওলাই আহিছোঁ মানে কি গৰু গাইকেইটাও অহা নাই গৰু গাইও চাওঁগৈ বোলো খোজো চলোৱা হ'ব সেইবুলি ওলাই আহিছোঁ আৰু এতিয়া চাওঁগৈচোন বাৰু গৰু ক'ত পাওঁ ক'ত আছে সেইফালে গৰু বিচাৰি বেছিডোখৰ যাবলগীয়া নহ'ল এইয়া আহি আছিলে আৰু গৰু এইকেইটা এই চেউৰি দুজনী গাই এজনী আৰু এজনী আছে এজনী চেউৰি নহয় আৰু বুঢ়ী আৰু পোৱালি এইফালে দুটা ডাঙৰ সৰু দমৰা এটা এইকেইটাই আৰু আমাৰ গৰু অঁ এইকেইটা এইফালে বনাইছোঁ দিয়া এইকেইটা এতিয়া বান্ধি লওঁগৈ নহ'লে আকৌ কেনিবা পলাব আকৌ আহিছোঁ গধূলি আপোনালোকৰ মাজলৈ এতিয়া গধূলি খানাটো খাব লাগিব সেই গতিকে আৰু সেয়া সৰু মাছ দুজনীমানকে আনিলোঁ এতিয়া এইকেইজনী ধুনীয়াকৈ বাচিবি ল'ম আৰু কিহৰ লগত বনাম আপোনালোকক দেখাম ভিডিঅ'টো চাই থাকিব আগলৈকে সম্পূৰ্ণকৈ অকণো নকটাকৈ হা এতিয়াখিনি ধুনীয়াকৈ গছ চাফ চিকুণ কৰি লওঁ গছ মাছখিনি মানে ন বছৰ আগতে দেখালোঁ কিন্তু বনোৱাৰ পিছত দেখাবলৈ নহ'ল বেলেগ কিবাকিবি কাম কৰি থাকিলোঁ মানে পাহৰি থকাৰ নিচিনা হ'ল আৰু দেই এইফালে মাছ পিঁয়াজৰ সৈতে এনেদৰে জোল বনালোঁ আৰু জলকীয়াও দি দিয়া হ'ল আৰু অলপ জ্বলা জ্বলা ভাৱ আহিলে খাবলৈ ভাল লাগিব যিহেতু সেই গতিকে আৰু পিঁয়াজ দুটামান সৰহকৈ কাটি দিলোঁ আৰু মাছ সৰু মাছ যিহেতু আৰু তাকে বোলো জোল অকণমান বনাওঁ এনেদৰে কাটি লওঁ আৰু বেলেগ একো দিবলৈ নহ'ল দেই আলু চালু এতিয়া আৰু ভাতকেইটা বাঢ়ি খাই লওঁ খাই বেয়া আৰু কাম আছে কি কি কাম কৰিম বাৰু দেখাম আপোনালোকক চাই থাকিব ভিডিঅ'টো আগলৈকে একো নকটাকৈ হাঁ হেল্ল' গা যেতিয়া কিবা ভাত পানীকেইটা খাই আজৰি হৈ আহিলোঁ আহিম বুলি তাৰ মই এখনো খালোঁ খাব এতিয়া ইয়াৰ কাম এটা কৰিব লৈছোঁ কি কাম কৰিব লৈছোঁ বাৰু আপোনালোককো দেখাম এতিয়া অকণমান বহি লওঁ তাৰপিছত আকৌ কামটো কৰি আছোঁ বাৰু হাঁ সকলো এয়া কাম মানে কি আৰু ইয়াৰ চাউল কেইটামান তিয়াই থৈছিলোঁ হাগি চাউল হয় তিয়াই মেলি ইয়াৰ খৰাহিটোতে টুকি থলোঁ পানী যাবৰ কাৰণে এতিয়া ইয়াৰ পিঠা কেইটামান খুন্দোঁ বুলি যা যোগাৰ কৰিছোঁ আৰু এইফালে চালনীখন লৈছোঁ কাগজ পাৰি পুলি লৈছোঁ আৰু ইয়াৰ চালনীখনৰ ওপৰত এইখন পিঠা চুলা চালনী এতিয়া খুন্দি লওঁ হা পিঠা খুন্দি আছোঁ আৰু দেই ইমানখিনি হৈছে খুন্দি চালনীখন মানে এনেই লোৱাৰ নিচিনা হ'ল আৰু চালিব লগা হোৱাই নাই এইখিনি চব ইমান ধুনীয়া মিহি হৈছে মানে এনেকৈ থৈ গৈছোঁ আৰু এইখিনি বাৰু কি বনাম আপোনালোকক দেখাম পাছৰ ভিডিঅ'ত হাঁ আজি প্ৰথমতে এয়া খুন্দি লৈছোঁ তাৰপিছতে বনাম আৰু অন্য দিন মোৰ পিঠা খুন্দি হৈ গ'ল আৰু দেই এইখিনি খুন্দিলে এইয়া ডলাখনতো কি চাল ডাঙৰ চালনী এখনত মেলি দিছোঁ আৰু এইফালে সৰু চালনী এখনতো ইয়াত দুভাগকৈ থৈছোঁ যিটো ৰাতিপুৱা ৰ'দত দিব লাগিব এতিয়াতো এনেকৈ ৰ'দত দিবলৈ শুকাবলৈ একো উপায় নাই সেই গতিকে আৰু এনেদৰে দুখনত মেলি দিছোঁ বতাহতে অকণ শুকাই থাকিব আৰু কালিলৈ দি দিম আৰু পুৱা থৈ হাঁ আৰু আজিলৈ মোৰ ভিডিঅ'টো ইমানেই আছিলে ভিডিঅ'টো চবেই সকলোলৈকে ধন্যবাদ থাকিলে আকৌ এদিনত লগ পাম নহয় ন এটি নতুন ভিডিঅ' উঠা বাই বাই